আমি যিজনী ছোৱালী ভাল পাওঁ বেলেগে কোনোবা কিবা এটা কলে আমাৰ একদম মাৰ পিটাওঁ জোতা ভোগ বিয়া সকামে যাওঁ মটন লৈ টেঙা মটন এটকাত বিশটা দিয়ে সেইকেইটা লৈ যাওঁ আৰু মাকৰ পৰা মটন দুখাই লৈ গুচি আমাৰ ৰাস্তাত আনি সেইটো চুকো তাহত এনেকে মাৰিলো পেপাৰ পেকে বাজি উঠে ঠিক মানে জেপত এটা কণী নিলে যিমান মানুহটো কনচিয়াছ হব লাগে তাতোতকৈ কনচিয়াছ হব লাগে কেলে এই বস্তুটোত পেপাৰটো বনাওতে যিমান কষ্ট এই বস্তুটো তাতোতকৈ বাই দিবল মেহনত। নমস্কাৰ বন্ধুসকল, মই ৰাতুল যোশী গগৈ পুনৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। বিহু আহি পালেহি, হয়তো ঢোল পেপাৰ মাত শুনিলে প্ৰত্যেকজন অসমীয়াৰ মনটো অকণমান লৈ ৰাইজাই কৰে বা অলপ উগুল থুগুল কৰে। গছতলৰ বিহু যেনেকৈ আজি ষ্টেজ পালেগৈ, ঠিক তেনেকৈ বিহুৰ লগত জড়িত মানে যিসমূহ বাদ্যযন্ত্ৰ আছে তেনেকুৱা বনোৱা মানুহ আজি সংখ্যাটো নিচেই কম। তো তেনে এজন মানুহৰ ঘৰত আহিছোঁ। বৰ্তমান মই আছোঁ আমাৰ মৰাণহাটৰ খোকামৰা বৰনামঘৰৰ সন্মুখত আছোঁ আৰু ডাক হৈছে কচুমাৰী জিলা চৰাইদেউ। আহিছোঁ ৰবীন ভৰালী ঘৰত। তো এইপিনে আহি পালোহি, এইপিনে পেপা বনাই থকা আপোনালোকে দেখিছে। তো এইপিনে হৈছে দাদা ৰবীন ভৰালী। দাদা স্বাগতম জনাইছো মোৰ চেনেললৈ। ভাল আছে? ভাল ভাল। এইপিনে হৈছে ৰবীন ভৰালী দাক সহযোগ কৰি এইপিনে ৰাছেল লেখাৰো টিফুকৰ হয় আৰু এইপিনে ডুমৰ দলং ৰঙামাটিৰ ৰবীন মুণ্ডাই। তেওঁলোকে এনেকে পেপা পুৰা বনাই আছে। আপুনি কিমান বছৰৰ পৰা পেপা বনাই আহিছে? মই পেপাটোতো বহুত বছৰ আগতে বনাইছিলোঁ, আজিৰ পৰা 25 বছৰ আগৰ মানতে, প্ৰায় হাই স্কুল মান থাকোঁতে 91-2 মানত। তাৰপৰা সেই বনাই পানি সেই কোনো টাইম টেবুল নাথাকে, ৰাতিও বজাওঁ, ৰাতিপুৱাও বজাওঁ, মানে দুপৰীয়াও বজাওঁ। সেই ঘৰ মাহঁতে সেই অশান্তি পায়, টোপনি খতি কৰোঁ বা কিবা অশান্তি হয়, সেই গালি খাই মাহ খাই এৰিলোঁ যে এৰিলোঁ এৰিয়ে দিলোঁ বহুত বছৰ বনাই পিনি। আকৌ সেই লকডাউনত সেই আগত মোৰ ভৰিটো মানে অকণমান চুমনিত মুগা পুহি থাকোঁতে সেই দুখ পালোঁ, কাটিলে এই বিচনাত পৰি পানি আৰু খোজ কাটিব বেছি কাটিব। তাৰপৰা এই বহি কৰা কামটোকে বোলো নাই আকৌ আৰম্ভ কৰোঁ। সেই আজি 3 বছৰ কণ্টিনিউচ লাগি আছে। মানে আপুনি এজন বিহু বলিয়া অসমীয়া ডেকা মানে আছিলে, এতিয়া বুঢ়া হ'ল, এতিয়াও ডেকা। তো হেৰি, পেপা বনোৱাৰ লগতে তেওঁৰ মুগাৰ চুমনি আছে দুখনকৈ, য'ত সহযোগী হিচাপে আছে ৰাছেল লেখা দাদা। তেওঁলোকে এতিয়া বিহু সময়ত মানে আহৰি নাপায়, ৰাতি এতিয়া 12-1 আপোনাৰ পেপা বনাই থাকে। এতিয়া এজন ফোন আহিছিলে চাবৰ পৰা, আৰ্মি এজনে ফোন কৰিছিলে, অসমীয়া মানুহ, তেওঁ পেপা ফোন কৰিছিলে আপোনাৰ আগতে। তো ইমানে পেপা অৰ্ডাৰ আহে। তো আৰু আপোনালোকেও যদি পেপা ভাল ভাল মানে কোৱালিটি পেপা বিচাৰে তেন্তে ফেচবুকত এখন পেজ আছে, অসমীয়াত লিখা আছে পেপা বুলি, তাত আপোনালোকে চাৰ্চ মাৰিব, তাত গৈ অৰ্ডাৰ কৰিব পাৰে। তেওঁলোকৰ ফোন নম্বৰৰ পৰা আদি সকলোখিনি দিয়া আছে আৰু ময়ো মোৰ ডিছক্ৰিপশ্যনত এতিয়া তেওঁলোকৰ ফোন নম্বৰটো দি দিম। পেপাই হ'ব, পেপাই এইটো এতিয়া মানে দেউৰী পেপা। দেউৰী পেপা মানে কি, বেলেগ বস্তুটো কি হয়? দেউৰী সম্প্ৰদায়ৰ পেপাখিনি পোন পোন আৰু চুটি। মানে কথাটো হ'ল আজি বতৰটো ডাৱৰীয়া, ডাৱৰীয়া বতৰত আপোনালোকৰ নলবোৰ অলপ হেমেকি থাকে, যাৰ কাৰণে পেপাটো লাগি ধৰে, মানে চুপহি জিভাখন মানে হেমেকি ডাঠ হৈ যায়, সেই অসুবিধা হয়। কিন্তু ফৰফৰীয়া ৰ'দ ৰ'দ হ'লে সেইখন শুকান হৈ থাকেতো, হেমেকি নাযায়, তেতিয়া হেৰি কৰিলে ভাল। কিন্তু লাহেকে যদি আপোনালোকৰ নিচিনা মানে নাইকিয়া তেতিয়া দিগদাৰ হৈ যাব। বিহু মই এতিয়া নিজৰ কাৰণে বনাইহে আমি শিকিছিলোঁ, ইও নিজৰ কাৰণে বনাই পিনি প্ৰথমে শিকিছিলে, ময়ো নিজৰ কাৰণে বনাই মানে কি হাঁহি উঠা পেপাৰ, মই পেপাৰ এতিয়া বনাবলৈ শিকাটো বৰ হাঁহি উঠা কাহিনী। তেতিয়া আপোনাৰ শিং নেপাওঁ বৈ, আমাৰ ইয়াত ডিম্বেশ্বৰ বৰ্তা বুলি এজন আছিলে, আজি প্ৰায় 20 বছৰমান আগত ঢুকালে, তেওঁ পেপাৰ অকলে এটাই, পেপাৰটো চুবলৈ নিদিয়ে। আমি চিন্তা কৰোঁ এতিয়া শিং ক'ত পাম, এতিয়া শিং এতিয়া মই জীয়া মহতে পাওঁ, তাৰপৰা উপায় নাই আৰু, স্কুললৈ যাওঁতে খোজকাঢ়ি যাওঁ, সেই আগত দলঙত কিনাৰত লিখা থাকে কাঠৰ দলং, এই সাৱধান দুৰ্বল দলং, গাড়ী লাহে লাহে চলাব, স্কুললৈ খোজকাঢ়ি যাওঁতে সেইটো শিলগুটি মাৰি পিনি ফুটুৱাই থৈ যাওঁ, আহোঁতে সেইডোখৰ চবতকৈ এইখিনি লগৰখিনি আগবঢ়াই দিওঁ, তাৰপৰা পিছত অকলে অকলে সেই এডোখৰ এৰুৱাই আনো, সেই এডোখৰ এৰুৱাই আনি পিনি কি কয় ঘৰত আহি বনা হয়। তাৰপৰা সৰু ল'ৰা ছোৱালীবোৰ যে আগত সৰু হেৰি পেপু পেপু বজায় জোতা ভোগ, বিয়া সকামে যাওঁ মটন লৈ টেঙা মটন এটকাত 20টা দিয়ে, সেইকেইটা লৈ যাওঁ আৰু মাকৰ পৰা মটন দুখাই লৈ গৈছে আৰু ৰাস্তাত আনি সেইটো চুকো, পেপাৰটো উলিয়াই, পেপাৰটো উলিয়াই সেইটো প্লাষ্টিকৰ, আমিতো চুপহি যে নলে বনাই আমি সেইবোৰ নাজানো, সেইটো চুকো, চুকৈ আহি পানি সেই টিংটোতো জানোৱেই, টিংটো আকৌ নো কৰি পানি টিঙে বান্ধি পানি, এইবোৰ ইমান সেইবোৰ আইডিয়া নাই, দেখিছোহে পেপাৰটো, ঘৰত আহি নিজে বনাওঁ, ডাঙৰ সৰু সেইবোৰ চাই মতলব নাই, খালি পেপাৰ হলে হয়, টেঙা মটন খোৱাই চুপহি আনো, তাৰপৰা আনি ঘৰত বাঁহ কাটো, বাঁহ কাটি হেৰি কৰি পিনি আৰু টিংটো ঘূৰাওঁ, ঘূৰাই পানি মানে তেনেকেই পেপাৰ হেৰি কৰি গৈ আজি ধৰক ইমানখিনি সম্পূৰ্ণ বনাবগে পাৰিছো বুলি এতিয়াও নকওঁ, মানে ঘঁহি থাকিলে হিলো পেপাৰ মানে এতিয়া আজি দিনটোতে প্ৰায় 17টামান বুক হৈছে, আজি দিনটোতে
এটা পেপার দাম কিমান এটা পেপার আপোনাৰ ধৰক এই জুইয়া পেপার জুইয়া পেপার আপোনাৰ এটা চাইলক 14000 পৰা আৰম্ভ হয় 14000 14000 হাজাৰ মানে কোৱালিটি লৈ আছে আপোনাৰ ধৰক এটা এটো আপোনাৰ হেই নলগোৱা পিতল নলগোৱা হয় পিতল লগোৱা পিতল লগাটো এটো আপোনাৰ 14000 14000 আৰু উইদাউট পিতল এটো আপোনাৰ 12000 দিও পাওঁ 12000 আৰু পেপাৰটো এটো হিংটো অলপ কিবা ভাল লাগিছে দেখি নহয় নহয় এটো এটা ইয়াক এক নম্বৰ হৈছে যেনেকৈ ছোৱালী ৰংতেল লৈ যেটুকা লয় ইয়াক এটা আপোনাৰ ৰংতেল হয় কি কয় হিমান ঘহাই নাই ইয়াক এটা ৰংতেল ঘঁহিছো ইয়াক হিমালি পাউডাৰ সেমন লৈ গৈ লাগিব হৈ গ'ল তো এটা পেপাৰ মানে বনাই তুলিবলৈ কিমান সময় লাগে নি এ আপোনাৰ একে আহে লাগিলে 4 দিন একে আহে লাগিলে 4 দিন লাগে মানে মেহনত আছে মেহনত মানে আপোনাৰ इमान डाठ आछे किमान खपला खपली पा इत्यादि कोई इयाक सुसी सुसी आपुनार कि कय 1 cm कोइबोले होले किमान सुसीबो लागबो बहुत सुसीबो माने आपुने देखि ना किमान सुसीबो किमान पात लागे सुसीबो लगे होइसे एबो देखि ना किमान एबो मरिगान पडा पेपा डाडी मुखनी मरहिंग তাত লাগে আকো এটো মুখনি আৰু এটো যে গবনল বুলি কয় আৰু তাত লাগে সুপহি যেটো নলৰ পৰা বনায় এটো সুপহি এটো সুপহি এটো সুপহি এটো সুপহি এটো যেটো বাৰিখা হলে অলপ হেমেকি থাকে কাৰণ এটা ধুনিয়াকে নম মানে নেবাজে লাগি ধৰে লাগি ধৰে ঠিক তেনে কথা হলে মই কথা এটা হৰিছো আজি কবাত বিহু ফাংচন হৈ আছে ষ্টেজত পুৰা আজি মানে খুব বাৰিখা হ'ল এটা পেপাৰ লাগি ধৰিব নেকি নধৰে নহয় পেপাৰ যিজনে বজায় আৰু এই বস্তুটো সাংঘাটিক মানে জেপত এটা কণি নিলে যিমান रोद गरम पा एकदम पातल हब एने फुआले अपना पेपर तो फुआले अपना ঠিক থব লাগে বাৰিষা দিনা ষ্টেজত গৰম কৰি ৰাখিব গৰম মানে আমি আজিকালি লাইটত আমি আগত বিহু গাওঁতে কি কয় আমাৰ কম দিয়ে কেৰাচিনডেল লাইট আছিলে তেতিয়া সেই ওপৰত বজোৱা আগে আগে ওপৰত হেকি লওঁ হেকি শুকুৱাই লওঁ তাত মানে ৰেডি হৈ থাকিব লাগিব ৰেডি হৈ থাকিব লাগিব কেলে বজোৱা টাইমত যদি আপুনি লাগি ধৰিলে এটো গোল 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 মানে কি অন্য ধৰ পেপাৰটো কলা লগা হ'ব আপোনাৰ যেতিয়া পেপাৰটো বজোৱা হ'ব তেতিয়া লাগি লাগি ধৰিব লাগি লাগি ধৰিব দিবাখনে বহুত কথা আছে দেখিবলে বহুত ধুনীয়া লাগে মুখত লৈ পিংকে বনাই দিয়ে কিন্তু তাৰ আৰত বহুতখিনি মানে মেহনত সোমাই থাকে ধৰি লওক বহুতখিনি খাটনি থাকে আৰু মানে কিবা বেলেগ কাহিনী আছে ৰবিন ভৰালী দা মৰাণহাটৰ খুকা মৰাৰ নিবাসী ফেচবুক ইংলিছত
মোৰ নামটো অসমীয়াত নে ইংলিছত আছে ইংলিছত আছে ইংলিছত আছে ইংলিছত আছে মোবাইল মোবাইল লৈ মোবাইল ইনপি দিব না জানো তাত গৈও তেওঁ কন্টেক্ট কৰিব পাৰে মানুহজন খুব ফুৰ্তি বাজ হয় মই প্ৰথম আহিয়ে গম পাইছোঁ বৰ দেৱালি কৰি আছে আৰু এনেকে একচুৱেলি বনাই থওঁতে বস্তুটো ফুৰ্তি কৰি থাকিলে মানে কামটো ভাল হয় কামটো ভাল হয় কামটো ভাল হয় তো বহুত ভাল লাগিলে ৰবীন আপোনাক লগ পাই আৰু এপিনে ভাইটি আছে গৌৰৱ ই আনিলে ৰবীন্দ্ৰ ওচৰলৈ আনিলে তো গৌৰৱকো বহুত বহুত ধন্যবাদ তো পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম তো তেতিয়ালৈ টাটা বাই বাই থেংক ইউ।